মেট্রো ইমান ধুনিয়া লাগিছে ন আহি আহিলে মানে বহুত কত গুড আফটারনুন এভরিওয়ান আপোনালোকে থাম্বনেইল দেখি সাকে গম পাইছে যে আমি কলেকে গৈ আছো আসলতে আমার উলাউতে অকমান দেরি হল 1:30 বাজি গল উলাই বাজিব আগতে প্ল্যান নাছিল খতকে প্ল্যান কইলো আমার লগত গৈছে মানুবা আরহি আশি ঋতু আর লগতে আমার ইশি তাক থাকি লৈছো বহুত রোড দিছে কারণে আপনাদের গৈ পাই বাৰু দেখাম জায়গাটো কেনেকুৱা আমারও আইডিয়া নাই কারণ ফার্স্ট টাইম গৈছো তেনহলে বলক আজিকালি টেকনোলজি ইমান এডভান্স হৈ গল কৰবালৈ যাবলৈ আমাৰ একো চিন্তা কৰাৰ প্ৰয়োজনে নাই খালি আমি ডেষ্টিনেশ্যনটো গম পালে হ'ল যে ক'লৈ গৈ আছো ৰাস্তা দেখুৱাবলৈতো গুগল মেপ আছে কিন্তু গুগল মেপক ইমানো ভৰসা নকৰিব নহ'লে আমাৰ দৰে অৱস্থা হ'ব আপোনালোকে যদি এই জেগাটোলৈ আহিম বুলি ভাবিছে তেনেহ'লে গুগল মেপ ফ'ল' নকৰিব কাৰণ গুগল মেপত যিটো ৰাস্তা দেখুৱাইছিলে সেইটো আধাতে বন্ধ ৰাস্তাটো আমাৰ ভুল হ'ল চাগে আমি ইফালে যাব লাগিব এটো বন্ধ আছে মানে গম পাইলে এইখন দলং দলংখন বন্ধ আছে বেলেগ ৰাস্তা আছে নেকি মাৰি চোৱাচোন আছে মেপত ভুলকৈ দিছে চাগে মেপ মানে আমি সেইফালে যাব লাগিব এতিয়া এতিয়া আমি ইয়াতে ইউ টাৰ্ণ ল'লোঁ আৰু ৰাস্তাটো সলালোঁ মানে এতিয়া আমি নুমলীগড় হৈ যাম বেছেৰি আহি গৈ পোৱাৰ আগতে ভাগৰ লাগিলেই হয়ো বাৰু কাৰণ আমি বহুত দূৰ আগুৱাই গৈছিলোঁ আকৌ ইউটাৰ্ণ লৈ বেলেগ ৰাস্তা ল'লোঁ আমি এতিয়া হাইৱেৰ পৰা ভিতৰলৈ সোমালোঁ ইয়াৰ পৰা আমি প্ৰায় 500 কিলোমিটাৰমান ভিতৰলৈ সোমাই যাব লাগিব এইটো ৰাস্তা পিছে গুগল মেপত চায়েই আমি আহিছোঁ কিন্তু তথাপিও মাজে মাজে ৰাস্তাৰ মানুহৰো সহায় লৈছোঁ যাতে এবাৰ আগৰবাৰৰ নিচিনা খেলি মেলি নহয় এই আগত যে বাইক লৈ গৈ থকা মানুহজন তেখেতেও আমাক ৰাস্তাটো চিনি পোৱাত বহুত সহায় কৰিলে আহি পালোঁ দেই আমি আমি আহি পাই গাড়ী পাৰ্ক কৰি এতিয়া খোজকাঢ়ি আছোঁ আৰু 4-5 মিনিটমান খোজকাঢ়িব লাগিব বোলে তাৰপিছতহে আমি গন্তব্য জেগা পাম এয়া চাওক ৰাস্তাটো ছাইডত এনেদৰে ইটা থৈ দিছে হয়তো ৰাস্তাটো বনাব চাগে এয়া আগত ঋতু আৰু ইশি পিছে পিছে আমি আহি পাই গ'লোঁ আমি কিন্তু মানুহ দেখিহে ভয় খাইছোঁ কাৰণ ইমান গাড়ী এই ফিল্ডখন দেখিছেনে ছাইডৰ ফালে বহুত গাড়ী পাৰ্ক কৰি থৈছে ইয়াতে আমি টিকেট কাটিছোঁ এখন টিকেট 20 টকাকৈ লয় আৰু 10 বছৰৰ তলৰ ল'ৰা ছোৱালীবোৰক টিকেট নালাগে ভিতৰত সোমাওঁতে চেণ্ডেল বা জোতা খুলি যাব লাগে এনেই জেগাটো ভালেই লাগিছে কিন্তু মানুহ ইমান বেছি পৰিৱেশটো এনে বেয়া নহয় চাৰিওফালে গছ গছনি কিন্তু সোমায়ে মোৰ এইখিনি অকণমান জংঘল টাইপ ফিল এটা হ'ল আৰু সন্মুখত যে সেই লোহাৰ শিকলি দেখিছে তাৰ পিছফালেতো মানুহ ক'ব নালাগে আৰু আমি ভিতৰত সোমায়ে ওলাই আহিলোঁ মোৰ ভিডিঅ' কৰা নহ'ল বহুত বেছি ভিৰ আছিলে উইকেণ্ডত মানুহ হ'ব বুলি জানিছিলোঁ কিন্তু ইমান বেছি মানুহ হ'ব বুলি আমি ভবা নাছিলোঁ আচলতে এয়া যে দেখিছে বাহিৰৰ দৃশ্য হয় আমি ওলাই আহিলোঁ ভিতৰৰ ফালে আৰু আছিলে চাবলগীয়া কিন্তু আমি ওলাই আহিলোঁ কাৰণ ইমান মানুহৰ গামৰ গোন্ধ এফালে গৰম তাতে ইচি আছিলে আমাৰ লগত সেইকাৰণে আমি আৰু ভিতৰত নগ'লোঁ সেইকাৰণে ক'ব নোৱাৰিম কেনেকুৱা হয় জেগাটো ভালদৰে আমি সোমালোঁ আৰু ওলালোঁ কাৰণ বহুত ভিৰ আছিলে আৰু এইকলৈ ইমান ভিৰৰ মাজত মন নাছিলে মানে চাওক ইমান মানুহ সেইকাৰণে আমি ওলাই দিলোঁ পিছত কেতিয়াবা উইকডেজত আহিম এনেই জেগাটো বেয়া নহয় কিন্তু মানে ইমান ভিৰৰ মাজত মানে থাকিব মন নাই এইকলৈ বেচেৰি অলপ কষ্ট পাইছে কান্দি আছে অলপ চলপ সেইকাৰণে আমি ইয়াৰ পৰা ওলালোঁ এতিয়া যাওঁ ক'ৰবাত কিবা এটা খাম খাই মেলি যাম ইয়াৰ পৰা মুঠৰ ওপৰত আহিলোঁহে ইমান কষ্ট কৰি কিন্তু ভালদৰে চোৱা নহ'ল আপোনালোকে ভিতৰৰ দৃশ্য দেখুৱাইছোঁ ইমান বেছি ভিৰ আছিলে তাত মানে নোৱাৰি চাফকেশ্যন হৈ গৈছিলে পূৰা যিয়ে নহওক বাৰু এতিয়া ওলাই লওঁ ইয়াৰ পৰা ৰাতিপুৱাৰ পৰা এতিয়ালৈ আমাৰ গোটেইখন একেবাৰে লুটিখুটি প্ৰথমটো সেই ৰাস্তা খেলি মেলি হ'ল তাৰপিছত গৈয়ো চাব নেপালোঁ ঘূৰি আহিলোঁ
কিন্তু তথাপিও এই আকাশখন চাওক, ইমান ধুনীয়া লাগিছে। এয়া চায়ে এনজয় কৰি কৰি আহি আছোঁ আৰু। এতিয়া আমি কিবা এটা খাবলৈ যাওঁ বনগাঁও ধাবাত। মই আগতে গৈ পোৱা নাই, কিন্তু মানুহবাহঁতে কৈছে আৰু ঋতুও কৈছে জেগাটো বোলে বৰ ধুনীয়া আৰু খানাবোৰো ভাল পায়। এতিয়া গৈ পাইহে গম পাম, কাৰণ মুড অলৰেডি আমাৰ গোটেইকেইটাৰে বেয়া হৈ আছে, তাত গৈহে যদি অলপ ভাল লাগে আৰু। আমি এতিয়া খাবলৈ সোমাওঁ বনগাঁও ধাবা, চাবতো নাপালোৱে। জেগাটো সঁচাই বৰ ধুনীয়া, সোমাই বহুত ভাল লাগিছে, পৰিৱেশটো খুব ধুনীয়া। খানা কেনেকুৱা হয় গম নাপাওঁ বাৰু, কিন্তু এইফালে আহিলে আপোনালোকে সোমাব পাৰে, কাৰণ জেগাটো বহুত ধুনীয়া হয়, বহিব পাৰিব ধুনীয়াকৈ। আৰু পিছফালেও আছে চাগে বহিব পৰা জেগা, মই আপোনালোকক বাৰু ভালদৰে দেখুৱাই আছোঁ। কি চলি আছে মানে ইয়াত, ভাল লাগিছে নাই? কিয় আঙুলি খাইছা তুমি? আপোনালোকক এটা বস্তু দেখুৱাম হা, ৰ'ব এয়া চাওক। এয়া দেখিছে, এইটো এটা আৰু এটা আছে এইফালে, ৰ'ব দেখুৱাই আছো। এই চৰাইকেইটাক ইমু বুলি কয়। মই ফাৰ্ষ্ট টাইম দেখিছোঁ, আগতে দেখা নাছিলোঁ। মই প্ৰথমে এইটো অষ্ট্ৰিচ বুলি ভাবিছিলোঁ, যিটো পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ চৰাই। আৰু এই ইমু হ'ল পৃথিৱীৰ ভিতৰত দুই নম্বৰ ডাঙৰ চৰাই। চাই পিছে ভালো লাগিল, ফাৰ্ষ্ট টাইম নেদেখা বস্তু এটা দেখিলোঁ। পিছফালে সেয়া দেখিছেনে, খেৰৰ ঘৰবোৰ বনাই আছে, কিন্তু এতিয়াও মানুহ বহিব পৰা ব্যৱস্থা কৰা নাই, তেতিয়া চাগে আৰু ভাল লাগিব। আৰু এয়া ছাইডত নাৰ্চাৰী হয়। চুকুটো চাচোন, আচ্ছা হাতত কোনে দিলে এইডাল লগাই, আহিবা দিলে নি? দুটা ভেজ ফ্ৰাইড ৰাইচ আৰু মাঞ্চুৰিয়ানটো কি বিচাৰিব? আমাৰ খানা আহি গ'ল, খাওঁ এতিয়া। আৰু লগতে আপোনালোকৰ পৰাও আজিৰ কাৰণে বিদায় লওঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈকে ইমানেই, বাই বাই।